নমস্কাৰ এই ভিডিঅ'টোত আজি আমি আলোচনা কৰিম আগন্তুক দুহেজাৰ একৈছ বৰ্ষৰ এইচ এছ এল চি অৰ্থাৎ মেট্ৰিক পৰীক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ কিছুমান কুৱেশ্যন ত' ভিডিঅ'টো আপোনালোকে অলপো স্কিপ নকৰিব প্ৰথমৰ পৰা শেষলৈ চাই যাব আটাইবোৰ কুৱেশ্যন গুৰুত্বপূৰ্ণ হয় আজি আমি আলোচনা কৰিম সমাজ বিজ্ঞান বিষয়ৰ লেচন ওৱান বংগ বিভাজন আৰু স্বদেশী আন্দোলন এনেদৰে আমি প্ৰতিটো ছাবজেক্টৰ লেচন ৱাইজ আপোনালোকক গুৰুত্বপূৰ্ণ কুৱেশ্যনসমূহ আগবঢ়াই যাম সেইবাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেলাইকণটো প্ৰেছ কৰি ল'ব তো ফলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰিছোঁ প্ৰথমতে আমি এক নম্বৰৰ কুৱেশ্যনসমূহ আপোনালোকক দিম আপোনালোকে নোট কৰি ল'ব প্ৰথম কুৱেশ্যনটো আছে বংগ বিভাজন কোনগৰাকী ফাইচৰৰ শাসনকালত সংঘটিত হৈছিল কুৱেশ্যন নম্বৰ টু আছে বিদেশী পণ্য বৰ্জনৰ প্ৰস্তাৱ কোনখন সভাত গ্ৰহণ কৰা হৈছিল কুৱেশ্যন নম্বৰ থ্ৰী বন্দিনী ভাৰত নামৰ নাটকখনৰ ৰচক কোন কুৱেশ্যন নম্বৰ ফ'ৰ বংগদেশ কেতিয়া একত্ৰিকৰণ কৰা হৈছিল কুৱেশ্যন নম্বৰ ফাইভ অসম প্ৰদেশ কেতিয়া গঠন কৰা হৈছিল কুৱেশ্যন নম্বৰ ছিক্স বন্দে মাতৰম গীতো কোনে ৰচনা কৰিছিল এই কুৱেশ্যনটো দুহেজাৰ এঘাৰ চন আৰু দুহেজাৰ চৈধ্য চনত এইচ এছ এল চি এক্সামত আহিছিল নেক্সট কুৱেশ্যন নম্বৰ ছেভেন বন্দে মাতৰম গীতটো সন্নিৱিষ্ট উপন্যাসখনৰ নাম কি আৰু এইটো কুৱেশ্যন দুহেজাৰ চৈধ্য চনত আহিছিল এইচ এছ এল চি এক্সামত কুৱেশ্যন নম্বৰ এইট ঊনৈছশ ছয় চনত মুছলিম লীগ গঠনত সহায় কৰা ব্ৰিটিছ প্ৰশাসকজনক কোন আছিল এইচ এছ এল চি দুহেজাৰ পোন্ধৰত আহিছিল এই কুৱেশ্যনটো কুৱেশ্যন নম্বৰ নাইন আছে কেতিয়া ভাৰতীয় জাতীয় কংগ্ৰেছ স্থাপন কৰা হৈছিল কেতিয়া ভাৰতীয় জাতীয় কংগ্ৰেছ স্থাপন কৰা হৈছিল নেক্সট কুৱেশ্যন নম্বৰ টেন আছে কেতিয়া বংগ বিভাজন কাৰ্যকৰী হৈছিল কুৱেশ্যন নম্বৰ ইলেভেন কোন ব্ৰিটিছ শাসকৰ দিনত বংগ বিভাজন আঁচনিখন কাৰ্যকৰী কৰা হৈছিল এই কুৱেশ্যনটো দুহেজাৰ চৈধ্য চনত এইচ এছ এল চি এক্সামত আহিছিল নেক্সট কুৱেশ্যন টুৱেলভ আছে বেংগল কেমিকেলৰ প্ৰতিষ্ঠাপক কোন এতিয়া আহিছোঁ আমি দুই তিনি নম্বৰৰ প্ৰশ্নৰ ফালে ইয়াৰ প্ৰথম প্ৰশ্নটো হৈছে স্বদেশী আন্দোলনৰ সময়ৰ দুখন সংবাদপত্ৰ আৰু তাৰ সম্পাদকৰ নাম লিখা নেক্সট কুৱেশ্যন নম্বৰ টু আছে এলাহাবাদ সন্দিক কাৰ মাজত হৈছিল কুৱেশ্যন নম্বৰ থ্ৰী বংগভংগৰ অন্তৰত থকা দুটা দূৰ অভিসন্ধি উল্লেখ কৰা কুৱেশ্যন নম্বৰ ফ'ৰ কংগ্ৰেছৰ চৰমপন্থী আৰু নৰমপন্থী নেতাসকলৰ নামবোৰ লিখা কুৱেশ্যন নম্বৰ ফাইভ গৱৰ্ণৰ জেনেৰেল লৰ্ড কাৰজনৰ দুটা সাম্প্ৰদায়িক বিবেকামী কাৰ্য উল্লেখ কৰা কুৱেশ্যন নম্বৰ ছিক্স ঊনৈছশ পাঁচ চনৰ বংগ অভিভাজনৰ দুটা উদ্দেশ্য বা কাৰণ উল্লেখ কৰা কুৱেশ্যন নম্বৰ ছেভেন ঊনৈছশ ঊনৈছ চনৰ ৰাওলাত আইনৰ দমনমূলক ব্যৱস্থাসমূহ কি কি আছিল এই আটাইবোৰ কুৱেশ্যন বহুতেই ইম্পৰ্টেণ্ট হয়ছোঁ ৰচনাধৰ্মী প্ৰশ্ন যিবোৰ সাধাৰণতে পাঁচ বা ছয় মাৰ্কছ থাকে আৰু এই ৰচনাধৰ্মীৰ প্ৰশ্নসমূহৰ প্ৰথম কুৱেশ্যনটো আছে ঊনৈছশ পাঁচ চনৰ বংগভংগৰ কাৰণবোৰ কি তাৰ ফলাফল কি হ'ল আৰু এই কুৱেশ্যনটোত দুহেজাৰ এঘাৰ চনৰ এইচ এছ এল চি এক্সামত আহিছিল বা এই কুৱেশ্যনটো এনেদৰেও আহিব পাৰে বংগ বিভাজনৰ প্ৰধান উদ্দেশ্য কি আছিল ইয়াৰ ফলত কি কি পৰিস্থিতিয়ে দেখা দিছিল আৰু নেক্সট কুৱেশ্যন নম্বৰ টু আছে চমুকা মুছলিম লীগ এইচ এছ এল চি দুহেজাৰ বাৰত আহিছিল লৰ্ড মিণ্ট' এইচ এছ এল চি দুহেজাৰ তেৰ চনত আহিছিল নেক্সট দিছোঁ জাতীয় শিক্ষা স্বদেশী আন্দোলনৰ অৱদান আৰু স্বদেশী আন্দোলনৰ ফলাফল নেক্সট কুৱেশ্যন এটা আছে কুৱেশ্যন নম্বৰ থ্ৰী স্বদেশী আন্দোলন দমন কৰাৰ উদ্দেশ্যে ব্ৰিটিছ চৰকাৰে কি কি আন্দোলন বিৰোধী কাৰ্যসূচী গ্ৰহণ কৰিছিল ত' এই লেচনটোৰ এইকেইটাই গুৰুত্বপূৰ্ণ কুৱেশ্যন আছিল ভালদৰে নোটবুকত নোট কৰি ল'ব আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে নিশ্চয় লাইক কৰিব আৰু আপোনাৰ বন্ধুসকললৈ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে উপকৃত হ'ব পাৰে আৰু এনেদৰে ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব ধন্যবাদ